সংগীতৰ নৈসৰ্গিক পৰিৱেশৰ মাজত মহা ধুমধামেৰে চলিছে পুষ্কৰ মহোৎসৱ। ব্ৰহ্মপুত্ৰ পুষ্কৰ মহোৎসৱৰ আজি তৃতীয় দিন। হোম যজ্ঞৰ পৰা ব্ৰহ্মপুত্ৰ স্নানলৈ দাক্ষিণাত্যৰ কলাকৃষ্টিৰ পৰা পুৰোহিতৰ যজ্ঞলৈ ৰাজ্যৰ জনগোষ্ঠীয় খাদ্য সম্ভাৰৰ পৰা নৃত্য গীতলৈ সকলো পয়োভৰ ঘটিছে ব্ৰহ্মপুত্ৰ পুষ্কৰ মেলাত। মঙলবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বহু চৰ্চিত পুষ্কৰ মহোৎসৱৰ শুভ উদ্বোধন কৰাৰ পিছতেই উদুলি মুদুলি মহাবাহুৰ পাৰ। মহাবাহুৰ মহত্ব, বৰলুইতৰ শক্তি আহৰণৰ হেতু মুখ্যমন্ত্ৰীয়েও অংশ লৈছিল এই বিশেষ পূজাত। ব্ৰহ্মপুত্ৰৰ জলধাৰা স্পৰ্শ কৰি পূজা আগবঢ়াই মুখ্যমন্ত্ৰীও বহিছিল পূজাত। আৰু এয়া বৃহস্পতিবাৰৰ দৃশ্য। দেশৰ ভিন্ন প্ৰান্তৰ প্ৰসিদ্ধ পুৰোহিতৰ মন্ত্ৰোচ্চাৰণত ভক্তিৰসত পূৰ গ'ল পুষ্কৰ মেলাৰ তৃতীয়টো দিন। ভৰলুৰ ব্ৰহ্মপুত্ৰৰ পাৰত দাক্ষিণাত্যৰ পুৰোহিতৰ উপৰিও অসমৰ প্ৰতিটো জনগোষ্ঠীয় কৃষ্টি সংস্কৃতি উদ্ভাসিত হ'ল মহোৎসৱত। বিভিন্ন অসমৰ জাতি জনগোষ্ঠীয় আজি ইয়াত আমি দেখিবলৈ পাইছোঁ। এটি সুন্দৰ মালিকা প্ৰস্তুত হৈছে। নিজৰ নিজৰ উপাসনা পদ্ধতিৰে বাবা ব্ৰহ্মপুত্ৰৰ ইয়াত পূজন হৱন কীৰ্তন এনেকুৱা সুন্দৰ পৰিৱেশ নাম বিহাৰৰ পৰা আদি কৰি ইয়াত আমি আজি দেখিবলৈ পাইছোঁ। অসমৰ আয়তীৰ নাগাৰা নামৰ তালে তালে নাচি বাগি আনন্দত আত্মহাৰা হ'ল দাক্ষিণাত্যৰ পুৰোহিত কিম্বা ভক্ত। যেন ভৰলুৰ ব্ৰহ্মপুত্ৰৰ পাৰত গঢ়ি উঠিছে কৃষ্টি সংস্কৃতিৰে ভৰপূৰ এখন অনন্য ভাৰত। আজ জনজাতি ৱালে লোক আকে পূজা কৰ ৰহে হ্যাঁ, ইতনা মন কো আচ্ছা লগ ৰহা হ্যাঁ, মে ভি ইস হাৱন মে হিস্সা লেনা চাহতি হু। ইয়া গুৱাহাটীৰে হয়, কাহিলিপাৰা পৰা আহিছো। এই অনুষ্ঠানটো ভাল লাগিছে, দেখিবলৈ ভাল লাগিছে। উল্লেখ্য যে বাৰ বছৰৰ অন্তৰে অন্তৰে দেশৰ বহু প্ৰসিদ্ধ নদীত এইদৰেই কৰা হয় পূজা। ভক্তৰ মনোবাঞ্ছা পূৰণৰ অৰ্থে সকলো উবুৰি খাই পৰে এই নদী পূজাত। কেমেৰা পাৰ্চন দীপাংকৰ বৰুৱাৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।